নমস্কাৰ জনাইছো সকলোকে মই বহুদিনৰ মূৰত আহিলোঁ আপোনালোকৰ ওচৰলৈ আকৌ বহুদিন ভিডিঅ' দিব পৰা নাছিলোঁ নিজৰ পাৰ্চনেল কিছুমান অসুবিধাৰ কাৰণে গতিকে আজি মই খুব এটা হেলদি ৰেচিপি আপোনালোকলৈ লৈ আহিছোঁ সেই ৰেচিপিটোৰ নাম হৈছে আপাম আৰু এটা খুব ধুনীয়া চাটনি বাদামৰ চাটনি গতিকে দুটা বস্তুৱে খুব হেলদি গতিকে বলকচোন চাওঁগৈ মই আজি আপামটো কেনেকৈ বনাম আৰু নাৰিকলৰ চাটনিটো বাদামৰ চাটনিটো কেনেকৈ বনাম আৰু ভিউৱাৰ্ছ আপোনালোকে মোৰ এই ৰেচিপিটো চাই যদি ভাল লাগে তেতিয়াহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এতিয়া চাটনিটো বনাবৰ কাৰণে প্ৰথমতে মই ইয়াতে এই যিখিনি বাদাম ৰোষ্ট কৰি থৈছিলোঁ বাদাম সেইখিনি মই ইয়াত দি দিলোঁ এয়া বুট যিখিনি ৰোষ্ট কৰি থৈছিলোঁ সেইখিনিও দি দিলোঁ আৰু এয়া কোকোনাট নাৰিকলো দি দিছোঁ জলকীয়া দিছোঁ জলকীয়া তিনিটা দিছোঁ নহৰু দিছোঁ নহৰু চাৰিফুটা দি দিছোঁ আৰু অলপমান পিংক ছল্ট দিছোঁ এয়া আৰু অকণমান একদম অকণমান চেনি দিছোঁ এই ৰেচিপিটো আচলতে খুবেই হেলদি হয় আৰু যিহেতু আজিকালি মানুহবিলাক খুব হেলথ কনচিয়াছ গতিকে এইটোত তেলৰ ব্যৱহাৰ নহয় আৰু সেইকাৰণে মই এইটো আপোনালোকৰ কাৰণে লৈ আহিছোঁ আৰু ইয়াত এনেকৈ দুই চামুচ দৈ দিছোঁ আৰু এইখিনি মই এতিয়া অলপমান পানীৰ যদি দৰকাৰ হয় তেতিয়াহ'লে পানী দিব পাৰে গতিকে অলপ পানীও মই ইয়াতে ঢালিম আৰু পানী ধৰক চাৰি চামুচমান দিম চাৰি চামুচৰ পানী দি এইখিনি মই মিক্সিত ভালদৰে ফেটি লওঁ আৰু এতিয়া ইয়াতে অলপ ধনিয়া পাতো মই ইয়াত দি দিছোঁ আৰু এই বস্তুখিনি গোটেইখিনি একেলগে মই মিক্সিত মাৰি দিম আৰু মিক্সিত ভালকৈ ফেটি ল'ম আৰু অকণমান পানীও দিব লাগিব কাৰণ যিহেতু আমি অলপ চাটনিটো অকণমান পাতল পাতল হ'ব লাগে গতিকে তেনেকৈ আমি মই এতিয়া বনাম এতিয়া আমাৰ মিক্সিত গোটেই বস্তুখিনি পিচি ৰেডি হৈ গ'ল আৰু এতিয়া ইয়াতে মই ফোৰণ দিম ফোৰণ দিবৰ কাৰণে মই ঘিউ লৈছোঁ ঘিউ এক চামুচ দিছোঁ ইয়াতে অনলি ওৱান স্পুন ঘিউ দিছোঁ ইয়াত আৰু ঘিউটো আচলতে সকলোৱে জানে যে হাড়ৰ কাৰণে বিৰাট ভাল গতিকে ঘিউ আমি আচলতে মহিলাসকলে খাব লাগে আৰু সেইকাৰণে মই ঘিউৱেই ব্যৱহাৰ কৰিছোঁ আৰু কোনোবাই ঘিউ নাখালে অইলো ব্যৱহাৰ কৰিব পাৰে এতিয়া মই ইয়াতে অকণমান ক'লা সৰিয়হ ইয়াত দি দিছোঁ তাৰপিছত এইটো নৰসিংহ পাত সেইটোও দি দিছোঁ এতিয়া এইখিনি দিয়াৰ পিছত মই ইয়াতে আৰু দুটা কেঁচা জলকীয়াও মই ইয়াতে দি দিছোঁ আচলতে মই অলপ জ্বলা খাই ভাল পাওঁ গতিকে দিছোঁ আৰু যোনে জ্বলা নাখায় তো তেওঁলোকে নিদিলেও হ'ল গতিকে এইখিনি এনেকৈ কৰি ল'লোঁ আৰু এইটো কৰি থাকোঁতে এইখন গৰম কৰি লৈ পেলাই চিমত কৰিব কিন্তু নহ'লে জ্বলি যাব পাৰে এতিয়া এইখিনি মই ইয়াৰ ওপৰত এয়া দি দিলোঁ এই যিটো চাটনি আছিলে বাদামৰ চাটনি এই চাটনিটোৰ ওপৰত দি দিছোঁ আৰু এইটো দিয়াৰ লগে লগে আৰু খুবেই টেষ্টি হ'ব এইটো খাবলৈ এয়া আমাৰ এতিয়া ৰেডি হৈ গ'ল যিটো আপামৰ লগত যিটো চাটনি সেইটো আমাৰ ৰেডি হৈ গৈছে আৰু এইটো চাটনি বিভিন্ন ৰেচিপিত খাব পাৰে যেনেকৈ ডোচা বা পকৰি বিভিন্ন ধৰণৰ ৰেচিপিত খাব পাৰে আৰু এতিয়া তাৰ লগত আপামটো বনাম আপামৰ কাৰণে চুজি লৈছোঁ দুকাপ পানী একাপ লৈছোঁ দৈ লৈছোঁ একাপ পিঁয়াজ সৰু সৰুকৈ কাটি লৈছোঁ কেপচিকাম সৰু সৰুকৈ কাটি লৈছোঁ আদা অকণমান সৰু সৰুকৈ কাটি লৈছোঁ ইনো বা ফ্ৰুট ছল্ট লৈছোঁ এপেকেট আৰু এয়া লৈছোঁ টমেটো সৰু সৰুকৈ কাটি লৈছোঁ আৰু অকণমান পিংক ছল্ট লৈছোঁ এতিয়া মই এই চুজিখিনিত প্ৰথমতে মই এই দৈখিনি
ঢালি দিম। ইয়া দৈখিনি ঢালি দিলোঁ। আসলে এটো মেজারমেন্টটো কিন্তু ঠিক হ'ব লাগে, কারণ মেজারমেন্টটো ঠিক নহলে আপনার বস্তুটো ভালকে হৈ নুঠিব। আর এতিয়া এয়া ইয়াত অলপ অলপকে পানি ঢালি দিছোঁ। ঢালি দি পেলে এইখিনি এনেকে লাহেকে মানে দিম, অলপ পানি বাছিছিলে সেইখিনিও দি দিছোঁ। দি পেলাই মিলাই এতিয়া এটি মিক্সিত দি দিম। মিক্সিত ভালকে এইটো ফেটি ল'ব লাগিব। অকণমান মই ইয়াতে চল্টটো দি দিছোঁ, এইটো পিংক চল্ট দিছোঁ। এইটো আপোনালোকে অন্য চল্টো দিব পাৰে, কিন্তু যিসকলে অলপ হেলদি খাব বিচাৰে তেওঁলোকে দিব পাৰে পিংক চল্টটো। এতিয়া এইখিনি মই মিক্সিত ঢালি দিম। আর মিক্সিত ঢালি দিয়ার পাছত প্রায় বেশি সময় মারবই না লাগে, এক মিনিট সময় মারি লব লাগে। আর এক মিনিট সময় মরার পিছতে সেই বস্তুটো রেডি হয়ে যাব। আর রেডি হয়ে যাওয়ার পিছত বাতিটোত পাত্র এটাত আপনি নমাই ললে, নমাই লওয়ার পিছত তাতে অকনমান ফ্রুট সল্ট দিব লাগে। কিন্তু যদি মই এতিয়া দুকাপ দিছোঁ যে সুজি, সেইকাৰণে ফ্রুট সল্টটো মই গোটেই মানে ইনোর প্যাকেটটো গোটেই দিম। কিন্তু যদি মই একাপ বনাও তেতিয়াহলে তাত ইনোটো হাফকে দিব লাগে। আৰু এটা ডাইরেকশনত এটো এনেকে করব, এটা ডাইরেকশনত ইনোটো দিয়ার পিছত ইয়াক এনেকে এটা ডাইরেকশনত করব। এটো এটা দেখিছেনে অলপ এনেকে বুদবুদিয়া উঠার নিচিনা হৈছে, এয়া এটো দেখিছে। এটো কিন্তু এটা ডাইরেকশনত করব, এটা ডাইরেকশনত করলেহে বস্তুটো ভাল হব। এটা রেডি হয়ে গেল, এখিনি আমি এটা বনাবলে যাও। এতিয়া মই ইয়াতে মই কোনো তেলৰ ব্যৱহাৰ কৰা নাই, আৰু মই এতিয়া প্ৰথমতে ইয়াতে এই বস্তুটো এনেকে দি দিছোঁ। এটো দিছোঁ, দি পেলে এতিয়া এটো লাহে লাহে হৈ থাকিব। এতিয়া এটো অকণমান এনেকে মাৰি দিছোঁ, অকণ দেখিছেনে হৈ আহিছে তল ফেলে। এয়া আমাৰ আপাম হৈ গ'ল। এইটো মই প্লেইন আপাম দেখালোঁ। এতিয়া মই ইয়াত আৰু এটা মানে আপামটো আৰু এটা ভেৰিয়েশ্যন আনি পেলাই বনাব পাৰি, মই সেইটোৱে দেখাইছোঁ। তাত কিন্তু অকণমান ঘিউ দিব পাৰে, ইয়াতে অলপ ঘিউ দিলোঁ। দি পেলে ইয়াত মই এয়া পিঁয়াজ দি দিছোঁ, এইখিনি পিঁয়াজ দিলোঁ ইয়াতে। তাৰপিছত এয়া বিলাহী দিলোঁ, এইখিনি বিলাহী। আৰু এয়া কেপচিকাম দিছোঁ, আৰু অকণমান আদা দিছোঁ ইয়াতে। আৰু দি এইখিনি এনেকে মিলাইছোঁ। ইয়াতে অলপ সল্ট দি দিছোঁ, অলপ আধা সিজা হ'ব এইটো। আৰু তেতিয়াই মই এইটো নমাই থ'ম। এতিয়া আমাৰ এইখিনি প্ৰায় হৈছে, মানে অলপ আধা সিজা হওঁতে এইটো নমাই দিব লাগিব। এতিয়া এইটোতো এটাটো প্লেইনকৈ বনাই দেখালোঁ, আৰু এইটো এনেকৈ কৰি এতিয়া এনেকে ইয়াত দি দিছোঁ। আৰু এইটো এতিয়া এতিয়াও কম জুই দিয়াই আছে। এতিয়া অকণমান এইটো আধা সিজা হৈ আহিছে, আৰু এতিয়া আমি ইয়াতে এইখিনি যিখিনি ভাজি লৈছিলোঁ চব্জিখিনি, সেইখিনি ইয়াত লাহেকৈ এনেকৈ দি দিছোঁ। এইটো আপোনালোকে ঘৰত বনাই চাবচোন, খুব টেষ্টি হয় খাবলৈ, খুব টেষ্টি হয়। কিন্তু এইটো ওলোটাব নালাগে, এনেকেই হৈ যাব ইয়াতে অলপ দেৰি। এতিয়া ভিউৱাৰ্ছ, আপোনালোকে নিশ্চয় আজিৰ এই ৰেচিপিটো ভাল পালে আৰু খুব হেলদি, আপোনালোকে ঘৰত বনাই চাব আৰু কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। আৰু ভিউৱাৰ্ছ, মোৰ চেনেলটো চাই থাকিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। আৰু আপোনালোকলৈ বহুত বহুত ধন্যবাদ।